Hello everyone, good morning. Today I am going to eat your food. Today I am going to eat moong or pitha. And I am going to eat moong or pitha. Paste ponailom. Mugor paste kini logot moi okoman saulor gurio mix dim aru tat pias kati dim horu horu koi aru nimok dim aru ene dhore pithakon bonam apunalokeo bonai nichoy aru khai obosse bhale lage asolte moi bortoman tiffin bonai asu karon swali dujoni jete school lo jabole ulai hiotok tiffinot ki dim heitu eta bohut dangor tensionot dore hoi porise dai okoman belek belek dhorone dibo parile nijoro bhal lage aru hiotoro khai bhal lage no hoi ni baru ইয়া তো কমন জলকিয়াও কাটি দিলে আৰু বেছি ভাল লাগে কিন্তু হিয়তক ডিম যেতুকে মই জলকিয়া দিয়া নাই টিফিনত এনেই ৰুটি দিয়া খায় কিন্তু ৰুটিবোৰ দিলে আকো কি হয় জানেনে মানে ঠাণ্ডা হৈ গলে অকমান খাবলৈ টেষ্টটো ভাল না লগা হয় কিন্তু এই পিঠাবোৰ মানে যিমানে ঠাণ্ডা নহওক কিয় টেষ্টটো কিন্তু আগৰ দৰেই লাগে নহয়নে বাৰু আৰু মোৰ পেষ্টটো একদম ৰেডি হৈ গল এতিয়া এটা কেৰাহী জুইত উঠাই দিলো আৰু তাত অকমান ৰিফাইন দিলো আৰু এতিয়া মই পিঠাবৰ বনাম আৰু ইমান ব্যস্ততাৰ মাজতো কেইটামান ক্লিপ মই ভিডিঅ' কৰিম বুলি ৰাখিছো এই পিঠাখন সকলোৱে জানে বনাব কিন্তু মই কেনেদৰে বনাও তাকে আপোনালোকক অকমান দেখুৱালো আৰু আপোনালোকে কেনেদৰে বনায় মোক কমেন্ট কৰি জনাব হয়তো কিবা আৰু অকমান সংযোগ কৰিলে পিঠাখন হয়তো আৰু বেছি টেষ্টি হ'ব পাৰে গতিকে মই নজনা কথাটো আপোনালোকে কমেন্ট কৰি জনাই দিব আৰু মোৰ এইয়া পিঠা ৰেডি হৈ গ'ল এতিয়া মই হিয়তৰ কাৰণে টিফিন ৰেডি কৰো গতিকে আজিৰ কাৰণে ভিডিঅটো ইমানেই ভিডিঅটো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব আৰু যদি ভাল লাগিল লাইক এটা কৰি দিব আৰু যদি নতুনকৈ কোনোবা আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ আহিম আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ' লৈ আজিৰ কাৰণে আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগো আজিলৈ আহিলোঁ বাই বাই